নমস্কাৰ বন্ধু বান্ধৱী, এখন মানুহটো যেন দেৱাংশী বুলি আপোনাক আপোনাক স্বাগতম জনাইছোঁ। আচলতে একদম গা চা ভাল নহয়, সেইকাৰণে ভিডিঅ' কৰিবই পৰা নাই। তাতে যোৱাকালি ৰাতি 10টা বজাৰ পৰা চলি দিলোঁ, গাটো একদম বেয়া, জ্বৰ হৈ অৱস্থা নাই। এতিয়া অকণমান ভাল পাইছে বাৰু, হ'লেও ডক্টৰৰ ওচৰত নিব লাগিব, বেবী ডক্টৰ 1টা বজাত বহে। তাকে এতিয়া দেউতাকে এনেই অলপ উলিয়াই লৈ গৈছে, তাইৰ মনটো ভাল লাগক বুলি, ভাত পানী একোৱে খোৱা নাই, তাকে মনটো বেয়া লাগি আছে। মোৰ গা এনেকুৱা, তাইৰো বেয়া হৈছে। এবাৰ নতুন বছৰটো এনেকৈ আৰম্ভণি হৈছে, পিছলৈ কি হয় নাজানিছোঁ আৰু, সকলো ভালে ভালে ভাল হ'লেই হয় আৰু। তাকে অলপ অলপ যি পাৰোঁ দেখাম আৰু। আজি নতুন বছৰ, সকলোকে বহুত বহুত শুভকামনা থাকিল, সকলো ভালে থাকক, সকলোৱে মংগল হওক। এইফালে আমাৰ ধুনুজনী দেখিছেনে, বাপেকৰ লগত ফুফুগৈ আহিলে, একে ছোৱালীজনী লেটিন কৰি কৰি একে অৱস্থা নাইকিয়া হৈ গৈছে। এতিয়া একো নাখায় নেপায়, এইফালে কৈ দিয়া, এতিয়া একো নাখায়, খালি কমলা খাব। কলি যে অকণ হাঁহিছোঁ, গাটো বেয়া তথাপি ভিডিঅ' কৰা বুলি গম পাই হাঁহি দিছে কলিতা কণে। আৰু বাইকখনা কৰিছে ইমান মানে বিজল বিজল আৰু গোন্ধাইছে বহুত, বতাহে সোমাল নেকি, ডক্টৰ ওচৰত গ'লেহে গম পোৱা যাব আৰু। এতিয়া কমলা খাই বেলেগ একো নাখায়, কমলা খুৱাই লওঁ খানি, তাই কমলা খাব। এতিয়া কমলা ফুলিব, বাকলি ফুলিব বোলে, গুচাব ক'ব নোৱাৰে, ফুলিম বাকলি ফুলিম। সেইফালে চাই দিয়া মানে কমলা খাম, কোৱা বেয়া কমলাটো বেয়া খাম, খাব, গাটো ভাল পাইছা অলপ, কমলা খালে ভাল হৈ যাব ন? আৰু ডক্টৰে বেজী দিলে ভাল হ'ব না? বেজী দিবনে ডক্টৰে? বেজী নালাগে, বেজী নলয়, তাইহে ডক্টৰক বেজী দিব। হ'ব দিয়া, আমি খাই লওঁ কমলা দেই। এইফালে ফাৰ্মাচীত আহি ডক্টৰৰ কাৰণে ৰৈ আছোঁ আৰু ধুনুৱে পানী খাই আছে। এয়া আমাৰ ধুনুজনী ওচৰৰ পৰা আহি পাই গ'লোঁ আৰু ধুনুৰ ঔষধ, এয়া ইমান এটা ঔষধ পাই গ'লোঁ। এতিয়া খোৱাতহে বলাওঁ, তাই ঔষধ খাব একেবাৰে বেয়া পায়। এতিয়া কি ক'লি যা, এজনী আমাৰ ছোৱালী কান্দি আছে দেই, ঔষধ ঔষধ এয়া ঔষধ এনেকৈ নেখায় ক'লি যা। গোসানীজনী ডক্টৰৰ ওচৰ পালে অসুখ ভালেই হৈ যায়, জ্বৰ চৰ নাইকিয়া হ'ল তাই। তাৰপিছত তেওঁ ঔষধ পাতি দিছে জ্বৰ উঠিলে খোৱাবলৈ, আৰু লেট্ৰিন কৰাৰ কাৰণে দিছে, ঠাণ্ডাৰ কাৰণে হৈছে বুলি ক'লে, হজম শক্তিটো কমিছে হেনো, সেইকাৰণে কিবা কিবি দিছে, অ' আৰ এছো দিছে খোৱাব কাৰণে, অঁ অ' আৰ এছ দিছে বোলো মোক খাবলৈ। সেয়া আৰু দেখুৱাই কৈ আহিলোঁ, ঔষধ চৌষধ লৈ আনিছোঁ, এতিয়া মানুহজনী খাব ঔষধ, নকলি এতিয়া ভাল হৈ যাব দেই ধুনু, তুমি নাকান্দিবা দেই, সকলোৱে ভাল হ'ব বুলি ক'ব নাই, ভাল হ'ব দেই। এয়া ল'ৰা ছোৱালীৰ লগত কান্দি নাই আৰু, তাতে মই ওজনটো লগত হওঁতে ইমান কান্দিছে, আৰু ডক্টৰজন বহুত ভাল হয়, মোক ধুনীয়াকৈ হেৰি কৰিলে, চালে কৰিলে, ভাল লাগিলে, নাই ধুনু নাপায়। এতিয়া মই ধুনু কিবা এটা খুৱাই লৈ ঔষধ খুৱাওঁ আৰু দেই, পিছত লগ পাই আছো। আহি একদম ঘৰ পাই গ'লোঁ, মাহঁত গৈছিলে, মাহঁতৰ লগতে গুচি আহিলোঁ। একদম ছোৱালীজনীও গাটো বেয়া আৰু মোৰো গা বেয়া যে, সেইকাৰণে গুচি আহিলোঁ আৰু। এইফালে অকলে অকলে শাহুৱাই কিমান কৰিব, এইফালে স্কুল, এফালে আমি দুইজনীকে মানে হেৰি কৰিবলগীয়া হৈছে, সেইকাৰণে গুচি আহিলোঁ। ভাল হ'লে আকৌ যাম আৰু, এতিয়া দুজনী শুইছে অলপ, তাকে সোনকালে ভাল হ'লেই হয় আৰু। ঔষধখিনি খোৱা বুলি ইমান চেষ্টা কৰিছোঁ, খাবই নিবিচাৰে তাই ভালকৈ, তাকে কি হয় এতিয়া শুই আছে, খোৱা পা উঠি কি বিহু দেখাইবা। দিয়ক আহি ঘৰ পাই গ'লোঁহি, আপোনালোকক জনালোঁ আৰু। উঠিছোঁ, উঠি মুখ হাত ধুই দিলে, এতিয়া চাহ এটা খাই লওঁ, তাৰপিছত মায়ে ধুনুক খুৱাই আছে জলপা। ৰ'দত বহুতে অকণমান ভাল লাগিছে, ভালকৈ ভিডিঅ' চিডিঅ' কৰিবই পৰা নাই আৰু, তাতে দুদিনমান থাকিম চাগে ইয়াতে, যি পাৰোঁ অলপ অলপ দেখাম আৰু বেমাৰীৰ কাৰণে, চাই থাকিব আপোনালোকে, যি অলপ চলপ পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। সেইফালে মায়ে ইয়াত বহুৱাই ভাত খুৱাই আছে তাইক, শুনো ভাত খাইছা, খাইছে দেই আমাৰ দুনুৱে মাম, এফালে চোৱা, এফালে চাহাই কৈ দিয়া গোসানী, এইফালে
দুনু নেচাই অ ছোৱালীজনীয়ে কলিজা ঐ হি মাম কাইতা তাক ধৰিছিলে এই দাদাটোক ধৰিছিলে মাম নেখাওঁতে ধৰিছে ন এইটো দাদা দেখা নাই কান্দি আছে বুটি কৰি কৰি খুৱাব লাগে দেখিছে এইজনী আমাৰ দুষ্ট ছোৱালীজনী খালি কাহিনী কৈ থাকিব লাগে তেতিয়াহে ভাত খায় দুষ্ট ছোৱালী এজনী আমাৰ ধুনুৱে গাটো অলপ ভাল পাইছে যে একদম ৰাতিপুৱা ৰাতিপুৱাই সোনকালে উঠি দেউতাকৰ লগত একে পথাৰলৈ গৈছে এইয়া দুইটা ধুমা ধুম পথাৰলৈ গৈছে ৰ'দ দি আছে আৰু এইফালে দুইটা ওলাইছে ৰহালে যাবলৈ মানে সৰু ভাইটিৰ আছে ইণ্টাৰভিউ এটা তাকে দিবলৈ গৈছে ডাঙৰ ভাইটিয়ে ৰহাত থ'বলৈ গৈছে গৈছে আৰু মাকে একদম চাই আছে পিতেকহঁতক যোৱা আমাৰ গোপানীয়ে বিস্কুট খাই আছে ৰাতিপুৱাই ৰাতিপুৱাই জুই নাইকিয়াই হ'ল তাই তাকে খুৱাই আছে ভিডিঅ' ভালকৈ বনাব পাৰাই নাই আজি গাটো অলপ ভাল লাগিছে কাৰণ কালি ইঞ্জেকশ্যন ল'লোঁ আকৌ কাইলৈ ল'ব লাগিব তাৰপিছত আৰু এটা থাকিব এদিন থাকি মানে আকৌ এদিন দিব এনেকৈ আৰু ভিডিঅ'হে বনাবই পৰা নাই কাইলৈ পৰা চাগে বনাব পাৰিম ভালকৈ অকণমান অকণমান পাইছোঁ যিহেতু ইফালে মা আহিছে পথাৰৰ পৰা ৰাতিপুৱাই ৰাতিপুৱাই ইমান দীঘলীয়াকৈ নাথাকোঁ নতুন বছৰ বুলি ভিডিঅ' দিবই পৰা নাই নহয় 1 তাৰিখৰ পৰা অলপ অলপকৈ ভিডিঅ' কৰি কৰি আজি 3 তাৰিখ হ'লহি আজি বোলো ভিডিঅ'টো আপলোড দিওঁ তাকে চাই থাকিব সকলোকে নতুন বছৰ শুভেচ্ছা থাকিল আকৌ এবাৰ চাই থাকিব আৰু কি লাহে লাহে তাত তাকে ভিডিঅ' দি থাকিম আৰু ভাল হ'লেহে ভালকৈ ভিডিঅ' দিব পাৰিম এতিয়া আজি মানে সামৰণি মাৰিছোঁ সকলো ভালে থাকক সুস্থ থাকক সকলো মংগল হওক ধন্যবাদ আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিবচোন